সকলক শারদীয় দুর্গা পূজা শুভেচ্ছা জানালো। আর কোনে কেনেকৈ উদযাপন করেছে আজি অষ্টমী যেহেতু সেই কারণে মই এখন শরা দিব যাম আপনার ভিডিওটা দেখাব আর ভিডিওটা চাব সেইখান হলে আজি এই ভিডিও তো গাইস এতিয়া আমি পূজা মণ্ডপৰ পৰা ওলালো। হাজবেণ্ড তুমি কিয় নুঠা? তো বহুত গরম লাগিছে একচুয়ালি, উপখন দিয়া হৈ গ'ল। এতিয়া এটামান বাজিব, এটা নহয় দুটামান বাজিব পাৰে। আজি অষ্টমী, চ' আজি সকলোৱে এনেকুৱাকৈ আমাৰ ভোগ দিয়া হয় আমাৰ ঘৰখনক। তো আগতেও দিছিলোঁ, এবাৰ দিয়া হ'ল, এবাৰ আমি দুটা আহিছোঁ, দেউতা আহিছে, দেখাব থাকি গ'ল, বহুত মানুহ ভিৰ হৈছে এতিয়াৰ পৰা, সেইকাৰণে দেখাবৰ কাৰণে নহ'ল। দেখিব পাৰি কিমান ৰদ দিছে, চেহাত অলপ এইখিনিতে বাহিৰতে ৰখিছোঁ, একে ঘামি গ'লোঁ হয়। আৰু পূজিয়া হাইছে কেনেদৰে, এয়া নাটক হোৱা ঠাই এনেকুৱাকৈ দেখাইছে। ইয়াতে মানে হাজবেণ্ডে পঢ়িছিলে, ইয়াত নাটকো কৰিছিলোঁ, মই নাটক কৰিছিলোঁ, এক্টিং কৰিব নাজানে না জানে, প্ৰথম পুৰস্কাৰ পাইছিলোঁ, প্ৰথম পুৰস্কাৰ পাইছিলোঁ বোলে, হয় ক্লাছ এইট। এয়া 12 বজি, এয়া নাটকৰ মঞ্চটো বহুত পুৰণি হৈ গ'ল, অলপ ভাগিছে দেই ইমান ৰদ। তো দেখালো 12 বজি খাইছে কিবা, এতিয়া তোমালোকৰ আগৰ স্কুলখন আহি কেনেকুৱা লাগিছে? ভাল লাগিছে, বেডমিণ্টন খেলিবৰ কাৰণে বহুত এয়া পাতি থৈ দিছে, মানুহজন বেডমিণ্টন খেলিব আহি থাকে। আৰু এই কাপোৰ খা পূজাৰীকেইজনৰ কাপোৰ ইয়াতে মেলি থৈ দিছে। আৰু এয়া আমাৰ খাচী মাংস কেনে ৰেডি হৈ আছে। 12 বজি হাই ছেকেণ্ডৰী ফ্ৰণ্টখন, এয়া গাৰ্ডেন, এয়া হৈছে গাৰ্ডেনখন, আৰু এয়া সন্মুখৰ আমাৰ ঘৰ, একে ফ্ৰণ্টতে হয় হায়াৰ ছেকেণ্ডেৰীখন হয়। মাকে ভাল লাগিছে তোমাতকৈ, চোৱা হয় আহি পাইছোঁ আমি, বহুত গৰম, বহুত ৰদ দিল, একে কি ক'ব ইমান গৰমত, সেইকাৰণে বহি লৈছোঁ এতিয়া ফেন চলাই পেলাই। এতিয়া অলপ ভাল লাগিছে মানে, মানুহজন পূজা জেলেপি খাই আছে, পূজা পূজা লাগিছে নাই ইয়াত, জেলেপি আৰু চাহ খাই আছে। মই কিন্তু এতিয়ালৈ একো খোৱাই নাই, কাৰণ ভোগখন দিয়া হৈছে যিহেতু, সেইকাৰণে একো খোৱাই নাই, পানীকণ গ্ৰহণ কৰিছোঁ আৰু ৰাতিপুৱা সময়ত। এতিয়া 2টামান বাজিব, মই কৈছিলোঁ 2টামান বাজিব বুলি, 2টামান বাজিব পাৰে, 2টা 1টা বাজিত শৰাইখন আনিবগৈ লাগিব। আৰু মই 12 বজি হাই ছেকেণ্ডেৰী সেয়া সেইফালে আছোঁ। তো ভিডিঅ'টো দেখিলে চাগে, তো কমেণ্টত জনাব কেনেকুৱা লাগিল। তেনেহ'লে অন্য এটা ভিডিঅ' কৰি আপোনালোকক পুনৰবাৰ লগ পাই আছোঁ। আজিলৈ ইমানতে, টেক কেয়াৰ গাইছ, টেক কেয়াৰ।